নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম মোৰ ইউটিউব চেনেললৈ। মই নৱজ্যোতি আপোনালোকলৈ নতুন ভিডিঅ' লৈ আহিছোঁ। লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড 4 পোষ্টত কেনেকৈ আপোনালোকে মোবাইলতে অনলাইন এপ্লাই কৰিব, আবেদন কৰিব। তো তাৰে কাৰণে মই ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ A to Z গোটেই ডিটেইলছ আপোনালোকক দেখুৱাম মই আজি। তো বেছি পলম নকৰি বলক আমি ভিডিঅ'লৈ আগবাঢ়োঁ। তো আপোনালোকক ইয়াৰে লিংকটো, অফিচিয়েল লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ। আপোনালোকে তাৰ পৰা অ'পেন কৰিব পাৰিব। তো অ'পেন কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব। য'ত আপোনালোকে তলফালে যাব, তলফালে গৈ আপুনি এপ্লাই ফৰ গ্ৰেড 3 ইয়াতে ক্লিক কৰিব। তাৰপিছত আকৌ এনেকুৱা এটা নতুনকৈ ইণ্টাৰফেচ আহিব। তাতে আপুনি এপ্লাই কৰিব, ক্লিক হিয়াৰ টু এপ্লাই গ্ৰেড 3 টেকনিচিয়ান এণ্ড গ্ৰেড 4। তো ইয়াতে এপ্লাই কৰাৰ পিছত আপোনালোকে অলপ জুম কৰি দেখুৱাই দিছোঁ মই। এনেকুৱা এটা ইণ্টাৰফেচ আহিব, য'ত আপোনালোকে এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব। এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকক লিখাই আছে কি লাগিব। তো আপোনালোকে ইয়াতে নেক্সট কৰিব। নেক্সট কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব, য'ত আপুনি কলেজৰ নাম লিখাই থাকিব, লখিমপুৰ মেডিকেল কলেজ হস্পিটেল নৰ্থ লখিমপুৰ। তাতে আপুনি পোষ্ট চিলেক্ট কৰিব গ্ৰেড 4। তো আপুনি এপ্লাই কোনকেইটা পোষ্টত কৰিব। চ' আপোনালোকে গোটেইকেইটা পোষ্টতে টিক মাৰ্ক কৰিব। তো 180টা পোষ্ট গোটেইবিলাকত টিক মাৰ্ক কৰিলে। চ' তাৰপিছত আপোনালোকে ছাবমিট কৰি দিব। ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব, মানে এপ্লিকেশ্যন ফৰ্মখন আহি যাব। ফৰ্মখন আহি যোৱাৰ লগে লগে আপোনালোকে নেম অফ দ্য কেণ্ডিডেট যোনে আপলোড কৰে সেই কেণ্ডিডেটজনৰ নাম আপোনালোক দেখাই দিছোঁ। কেণ্ডিডেটজনৰ নাম লিখিব, কেণ্ডিডেটজনৰ ফাদাৰৰ নাম লিখিব, তাৰপিছত মাদাৰৰ নাম, মাৰ নাম লিখিব, মা দেউতাৰ এড্ৰেছ লিখিব, ভিলেজ লিখিব, ডিষ্ট্ৰিক্ট, পিনক'ড, পুলিচ ষ্টেচন লিখিব। তাৰপিছত আপুনি মেল ফিমেল থাৰ্ড জেণ্ডাৰ যি হয় ইয়াতে চিলেক্ট কৰি ল'ব। ডেট অফ বাৰ্থটো আপুনি ইয়াতে এনেকৈ যাব, ইয়াতে যাব। যি ডেট অফ বাৰ্থ হয় আপোনালোকৰ চিলেক্ট কৰি ল'ব। দিলে হ'ল, আপোনালোকে ইয়াতে এজত ক্লিক কৰি দিলে হ'ল। ডেট অফ বাৰ্থ দিয়াৰ পিছত অট'মেটিক আহি যাব। আপুনি জন্ম ক'ত পাইছিল সেই ঠাইখনৰ নাম লিখি দিব। পুলিচ ষ্টেচন কি আপোনালোকৰ লিখি দিলে হ'ল। ডিষ্ট্ৰিক্ট কি ডিষ্ট্ৰিক্টত পৰে আপোনালোকে সেইটো লিখি দিব। আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো ইয়াতে দিব। যদি আপোনাৰ এড্ৰেছটো ছেম হয় তেনেহ'লে ছেম পাৰ্মানেণ্ট এড্ৰেছ ইয়াতে দিলে হ'ল। আপোনালোকৰ মোবাইল নাম্বাৰটো দিব। এপ্লিকেশ্যন যোনে এপ্লাই কৰে তেখেতৰ মোবাইল নাম্বাৰ, ইমেইল এড্ৰেছ দি দিব। আপুনি ইণ্ডিয়ান হয়নে ইয়াতে চিলেক্ট কৰিব, য়েছ। যদি আপুনি জন্মৰ পৰা ইণ্ডিয়ান হয় তেন্তে বাই বাৰ্থ আপোনাৰ যি হয়, আপুনি হিন্দু মুছলমান যি হয় আপোনাৰ তাত লিখি দিব। তাৰপিছত আপোনাৰ PWD যদি য়েছ, যদি নহয় ন'। কেটেগৰী আপোনালোকৰ জেনেৰেল, OBC, SC যি হয় আপোনালোকৰ কেটেগৰীটো চিলেক্ট কৰি দিব। তো তাৰপিছত আহিলে আপোনালোকৰ লাষ্ট এক্সামিনেশ্যন পাষ্ট। আপুনি লাষ্ট কি পাছ কৰিছে, ডিগ্ৰী, 8 পাছ, হাই ছেকেণ্ডাৰী, মেট্ৰিক যি পাছ কৰক। আপুনি ইয়াতে যদি হাই ছেকেণ্ডাৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে, কোনখন স্কুলৰ পৰা পাছ কৰিছে, কোনখন কলেজৰ পৰা পাছ কৰিছে ইয়াতে লিখি দিলে হ'ল। তাৰপিছত ইয়াতে লিখিব আপোনালোকে কিমান চনত পাছ কৰিছে। ইয়াতে আপোনালোকৰ হাই ছেকেণ্ডাৰী যদি হয়, হাই ছেকেণ্ডাৰী মাৰ্কশ্বিটখন, যদি মেট্ৰিকৰ হয় মেট্ৰিকৰ মাৰ্কশ্বিট বা আপোনালোকে পাছ কৰা চাৰ্টিফিকেটখন দিলেও হ'ব। তাৰপিছত আপোনালোকে কি কৰে, পঢ়ি আছে যদি ষ্টুডেণ্ট দিব। তাৰপিছত যদি আপোনালোকে এনেই আছে ফ্ৰেছাৰ্ছ দিব। তাৰপিছত আৰু ইয়াতে এমপ্লয়মেণ্ট এক্সচেঞ্জমেণ্ট নাম্বাৰটো দি দিব। আপোনালোকৰ ফাইনেল
ফেমিলি এনুৱেল ইনকামটো দি দিব ইয়াতে। আপোনালোকে যদি BPL কাৰ্ডৰ হোল্ডাৰ হয় য়েছ, যদি নহয় ন'। আপুনি বা আপোনালোকৰ যদি গভৰ্ণমেণ্ট জব কৰি আছে তেনেহ'লে য়েছ, আৰু যদি নাই যদি ন'। তাৰপিছত আপোনালোকৰ NCC বা আৰ্মি, হোমগাৰ্ড, চিভিল কিবা সেনেকুৱা মানে ৰিটায়াৰ্ড হোৱা যদি আছে য়েছ ন' দি দিব। তাৰপিছত আপোনালোকৰ কোনোবা ফেমিলি যদি গভৰ্ণমেণ্টত কাম কৰি আছে, ফেমিলি কোনোবা য়েছ ন'। তাৰপিছত আপোনালোকে ধুনীয়াকৈ ইয়াতে ক্লিক কৰিব ফটোত। তো চাইজটো 35 হ'ব লাগিব। ফটোখন ক্লিক কৰি আপোনাক দেখাই দি আছোঁ। চ' ফটোখন এনেকৈ আপলোড কৰিব লাগিব। আপোনালোকে ফটো যদি ৰিচাইজ কৰিব নাজানে তো কেনেকৈ ৰিচাইজ কৰে আপোনালোকে কমেণ্টত জনাব, মই তাৰো এটা ভিডিঅ' বনাই দিম। তো ৰিচাৰ্জ কৰা লিংকটো মই দি দিম, আপোনালোকে তাৰ পৰা ডিছক্ৰিপশ্যনৰ পৰা গৈ আপোনালোকৰ ছিগনেচাৰটো আপোনালোকে ইয়াতে এনেকৈ আপলোড কৰি দি, তাৰপিছত আপোনালোকে ইয়াতে পাছপোৰ্ট দি দিব। পাছপোৰ্ট আপোনালোকে দি দিব, এনেকৈ দি ছাবমিট কৰি দিব। ইয়াতে ছাবমিটত কৰি দিব। ছাবমিট কৰাৰ আগতে আপোনালোকে ভালদৰে এবাৰ পঢ়ি চাব ফৰ্মখন চব ঠিকে ঠাকে আছে নাই। যদি এবাৰ ভুল হৈ যায় নেক্সট টাইমটো আপোনালোকে আৰু ঠিক কৰিব নোৱাৰিব। চ' এবাৰ ভালকৈ পঢ়ি চাব, তাৰপিছত ছাবমিট কৰিব। চ' ছাবমিট কৰাৰ পিছত আপোনাৰ PDF ফাইল আহিব। PDF ফাইলটো আপোনালোকৰ ডাউনলোড কৰি ল'ব। ডাউনলোড কৰি লোৱাৰ পিছত এনেকুৱা আপোনাৰ ফৰ্মখন আহিব। তো ছাবমিটটো ছাকচেছফুল হ'ব। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো বজাই দিব আৰু